নমস্কাৰ নমস্কাৰ বন্ধুসকল, আকৌবাৰ স্বাগতম জনাইছোঁ অৰ্জুন টেক চেনেলটোলৈ। তো বন্ধুসকল, আজি আমি আলোচনা কৰিম ৰেলৱে গ্ৰুপ ডি 2014 গুৱাহাটীত অহা প্ৰশ্নবোৰ। বন্ধুসকল, বহুতেই দৰকাৰী প্ৰশ্ন, যিহেতু কলৰে 2014 আহিছিল, কেনেকুৱা ধৰণৰ প্ৰশ্ন আহে ইয়াতে আপুনি সম্পূৰ্ণখিনি গম পাব। এতিয়া বহুতকেইটা প্ৰশ্ন আছে, কিন্তু মই আজি এটা দি দিম আৰু নেক্সট পাই যাব। আজি 10টা থাকিব, নেক্সট 15টা বা 20টা যিমানটো পাৰোঁ দি দিম। তো বলক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। এক নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ সত্যশোধক সমাজ কোনে প্ৰতিষ্ঠা কৰিছিল? অকবাৰ কৈ দিছোঁ, সত্যশোধক সমাজ কোনে প্ৰতিষ্ঠা কৰিছিলে? চাৰিটা অপশ্যন আছে, নিশ্চয় ধৰিব পাৰিছে অপশ্যন চব। এইটো ফাৰ্ষ্ট ছিটৰ 2014 ৰেলৱে গ্ৰুপ ডিত অহা গুৱাহাটী বৰ্ডৰ প্ৰশ্ন। ফাৰ্ষ্ট যিহেতু আগতে আছিলে আপোনাৰ অফলাইন, মানে আগতে CBT হোৱা নাছিলে, অফলাইনত পৰীক্ষা দিছিলে, সেইবোৰ প্ৰশ্ন আছে ইয়াতে। তো এক নম্বৰ প্ৰশ্ন আকৌবাৰ কৈ দিছোঁ, সত্যশোধক সমাজ কোনে প্ৰতিষ্ঠা কৰিছিলে? চাৰিটা অপশ্যন আছে, যিকোনো এটা হ'ব। এক নম্বৰ প্ৰশ্ন উত্তৰটো মই কৈ দিছোঁ, উত্তৰটো আপোনাৰ জ্যোতিবা ফুলে, মানে বি নম্বৰটো আছে, উত্তৰটো মই টিক মাৰ্ক কৰি দি আছোঁ। এতিয়া দুই নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ হলবৈ এৰ চুক্তি কিমান চনত হৈছিল? পিছত ধৰিব পাৰিছে প্ৰশ্নটো, হলবৈ চুক্তি এৰ চৰি হলবৈ এৰ চুক্তি কিমান চনত হৈছিল? চাৰিটা অপশ্যন আছে, নিশ্চয় ধৰিব পাৰিছে অপশ্যনবোৰ, উত্তৰটো মই জনাই দি আছোঁ। দুই নম্বৰ প্ৰশ্ন উত্তৰটো আপোনাৰ চি নম্বৰ, মানে 1782 চনত হৈছিলে, 1782, উত্তৰটো মই টিক মাৰ্ক কৰি দিছোঁ। উত্তৰ আপোনাৰ দুই নম্বৰ প্ৰশ্নটোৰ উত্তৰ হ'ব লগতে তিনি নম্বৰলৈ যাওক। তিনি নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ ৰামচৰিত মানস কোনে লিখিছিল? এইটো এটা বহুত দৰকাৰী প্ৰশ্ন, এইটো পৰীক্ষাত আহি অহাৰ চান্স আছে। আকৌবাৰ কৈ দিছোঁ, ৰামচৰিত মানস কোনে লিখিছিল? নিশ্চয় জানে এইটো প্ৰশ্নৰ উত্তৰ মানুহে, তথাপিও মই যিহেতু কিত আহিছিল 2014 উত্তৰটো মই কৈ দিছোঁ। মই তিনি নম্বৰ প্ৰশ্ন উত্তৰটো আপোনাৰ এই নম্বৰটো, মানে তুলসীদাসে লিখিছিল। এইটো হৈ গ'ল আপোনাৰ তিনি নম্বৰ প্ৰশ্নৰ উত্তৰ। তবৰ লগতে চাৰি নম্বৰলৈ যাওক। চাৰি নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ চৌৰি চৌৰাৰ ঘটনা কিমান চনত হৈছিল? আকৌবাৰ কৈ দিছোঁ, চৌৰি চৌৰাৰ ঘটনা কিমান চনত হৈছিল? চাৰিটা অপশ্যন আছে, নিশ্চয় ধৰিব পাৰিছে অপশ্যনবোৰ, চাৰি নম্বৰ প্ৰশ্ন উত্তৰটো মই কৈ দিছোঁ আপোনাক। অপশ্যনবোৰ আপুনি লিখি ল'ব পাৰে। চাৰি নম্বৰ প্ৰশ্ন উত্তৰটো আপোনাৰ এই নম্বৰটো, মানে 5 ফেব্ৰুৱাৰী 1912 চনত, উত্তৰটো মই টিক মাৰ্ক কৰি দি আছোঁ। কিন্তু হৈ গ'ল আপোনাৰ চাৰি নম্বৰ প্ৰশ্নটোৰ উত্তৰ। হ'বৰ লগতে আমি 5 নম্বৰলৈ যাওঁ। 5 নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ স্বাধীনতা সংগ্ৰাম ভগৎ সিং, ৰাজগুৰু আৰু সুখদেৱক কিমান চনত ফাঁচি দিয়া হয়? এইটো এটা বহুত দৰকাৰী প্ৰশ্ন, অসম পুলিচৰ কাৰণে এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে। আকৌবাৰ কৈ দিছোঁ, স্বাধীনতা সংগ্ৰাম ভগৎ সিং, ৰাজগুৰু আৰু সুখদেৱক কিমান চনত ফাঁচি দিয়া হয়? নিশ্চয় ধৰিব পাৰিছে প্ৰশ্নটো, উত্তৰটো আপোনাৰ বি নম্বৰটো, মানে 24 মাৰ্চ 1931 চনত, উত্তৰটো মই টিক মাৰ্ক কৰি দি আছোঁ। এইটো হ'ল আপোনাৰ 5 নম্বৰ প্ৰশ্নৰ উত্তৰ। তবলৈকে আমি 6 নম্বৰলৈ যাওঁ। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, আৰু যদিহে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে আৰু ভিডিঅ' আহি আছে। 2014ত বহুকেইটা প্ৰশ্ন আছে, সম্পূৰ্ণ প্ৰশ্নখিনি পাই যাব। চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব পাৰি নিশ্চয়, আৰু ভাল লাগিলে লাইক কৰক, শ্বেয়াৰ কৰক আৰু যি কৰে কৰিব। 6 নম্বৰলৈ আহিলোঁ। 6 নম্বৰটো হৈছে আপোনাৰ ভাৰত স্বাধীন সময়ত ব্ৰিটিছৰ প্ৰধানমন্ত্ৰী কোন আছিল? আকৌবাৰ কৰিছোঁ, এইটো এটা বহুত দৰকাৰী প্ৰশ্ন 2018ৰ কাৰণে। ভাৰতৰ স্বাধীন সময়ত ব্ৰিটিছৰ প্ৰধানমন্ত্ৰী কোন আছিল? উত্তৰটো হ'ব আপোনাৰ এই নম্বৰটো, মানে ক্লিমেণ্ট এটলি, উত্তৰটো মই টিক মাৰ্ক কৰি দি আছোঁ। এইটো হ'ল আপোনাৰ 6 নম্বৰ প্ৰশ্নৰ উত্তৰ। তবলক আমি এতিয়া 7 নম্বৰলৈ যাওঁ।
সাত নম্বৰ প্ৰশ্ন লৈছে আপোনাৰ বুদ্ধ চৰিত লেখক কোন, তেওঁ এটা পদকীয়া প্ৰশ্ন আকৌবাৰ কৰিছোঁ বুদ্ধ চৰিত কোনে লিখিছিল, সাত নম্বৰ প্ৰশ্ন আকৌবাৰ কৰিছোঁ বুদ্ধ চৰিত কোনে লিখিছিল, চাৰিটা অপশ্যন আছে নিশ্চয় ধৰিব পাৰিছে অপশ্যনবোৰ, উত্তৰটো মই জনাই দি আছোঁ। এইটো হ'ল আপোনাৰ সাত নম্বৰ প্ৰশ্নৰ উত্তৰ, উত্তৰ হৈছে আপোনাৰ অশ্বয় ঘোষ, সাত নম্বৰ প্ৰশ্ন বুদ্ধ চৰিত তেওঁ লিখিছিলে। তাৰ লগতে আমি আঠ নম্বৰলৈ যাওঁ, আঠ নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ কোনজন ভাৰতীয় নেতা দেশবন্ধু নামেৰে বিখ্যাত, এইটো এটা বৰ দৰকাৰ প্ৰশ্ন আকৌবাৰ কৰিছোঁ কোনজন ভাৰতীয় নেতা দেশবন্ধু নামেৰে বিখ্যাত, চাৰিটা অপশ্যন আছে নিশ্চয় ধৰিব পাৰিছে অপশ্যনবোৰ, আঠ নম্বৰ প্ৰশ্নৰ উত্তৰটো মই কৈ দিছোঁ আপোনাক, উত্তৰটো আপোনাক বি নম্বৰটো মানে চিত্ৰৰঞ্জন দাস, উত্তৰটো মই টিকমাক কৰি দিছোঁ। এইটো হ'ল আপোনাৰ আঠ নম্বৰ প্ৰশ্নৰ উত্তৰ, তোমালোক এতিয়া মাত্ৰ দুটাই প্ৰশ্ন আছে, ভিডিঅ'টো শেষ হ'লগৈ চাই যাব। ন নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ শিখসকলৰ নৱম গুৰু কোন আছিল, এইটো এটা বহুত দৰকাৰ প্ৰশ্ন, দুহেজাৰ চৈধ্যত আহিছিলে, ওঠৰটো অহাৰ চান্স আছে, শিখসকলৰ নৱম গুৰু কোন আছিল, পিছত ধৰিব পাৰিছে অপশ্যনবোৰ, ন নম্বৰ প্ৰশ্নৰ উত্তৰটো আপোনাৰ চি নম্বৰটো, চি নম্বৰটো মানে গুৰু টেগ বাহাদুৰ, এইটো হ'ল আপোনাৰ ন নম্বৰ প্ৰশ্নটোৰ উত্তৰ নৱম, আৰু চাৰি নম্বৰ গুৰু আছিলে গুৰু ৰামদাস, দহ নম্বৰ আছিলে গুৰু গোবিন্দ সিং, আৰু দুই নম্বৰটো আছিলে গুৰু অমৰনাথ, এইটো আপোনাৰ তিনি নম্বৰ গুৰু আছিল শিখসকলৰ, উত্তৰটো মই টিক মাৰ্ক কৰি দিছোঁ। এইটো হ'ল আপোনাৰ ন নম্বৰ প্ৰশ্নটোৰ উত্তৰ, তাৰ লগতে দহ নম্বৰলৈ যাওঁ, দহ নম্বৰ প্ৰশ্নটো হৈছে আপোনাৰ বাৱৰৰ 1527 চনত ৰাণাৰ লগত পৰাজিত কৰিছিল, মানে কোন যুদ্ধত কভাৰ কৰিছে প্ৰশ্নটো, বাৱৰৰ 1527 চনত ৰাণাৰ লগত পৰাজিত কৰিছিল, কোন যুদ্ধত পৰাজিত কৰিছিল সেইটো কোৱা হৈছে, দহ নম্বৰ প্ৰশ্নৰ উত্তৰটো হ'ল ডি নম্বৰটো মানে খানৱাৰ যুদ্ধত, তো পানীপথৰ যুদ্ধ হৈছিলে আপোনাৰ 1526 চনত, আৰু লিখা নাই বাকী, তো আপোনাসকল উত্তৰটো মই টিকমাক কৰি অলপ ৰৈ যাব, এইটো হ'ল আপোনাৰ দহ নম্বৰ প্ৰশ্নৰ উত্তৰ। তো আপোনাসকল ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব নিশ্চয়, আৰু যদি পাব বিচাৰে অতি সোনকালে দি আছোঁ, অলৰেডি লিখা হৈ গৈছে, কালিৰ ভিতৰতে পাই যাব নেক্সট 15টা প্ৰশ্ন, গোটেইখিনি প্ৰশ্ন পাই যাব 2014ৰ। তো অনুগ্ৰহ ভিডিঅ'টো ভাল লাগিলে লাইক কৰক, আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখক, এনেকুৱা ধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ, আৰু লগতে বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব, তাজিলৈকে মানে থেংক ইউ।